ৰহস্যৰ আৱৰ্তত হাতীগাঁৱৰ যুৱকৰ মৃত্যু। নাহৰণি পথৰ 37 নম্বৰ গৃহত উদ্ধাৰ হৈছিল অনুপম নাথৰ মৃতদেহ। প্ৰাথমিক তদন্তত এয়া আত্মহননৰ ঘটনা বুলি ধাৰণা কৰা হৈছিল, কিন্তু অনুপম নাথৰ মৃত্যুৰ তদন্তত নতুন তথ্য। গ্ৰেপ্তাৰ পত্নী মালতী দাস, মাতৃ মিনু দাস আৰু মালতী দাসৰ ভগ্নী তলি দাসক শুকুৰবাৰে নাহৰণি পথৰ 37 নম্বৰ গৃহত সংঘটিত হৈছিল এই ঘটনা। নাহৰণি পথত ভাৰাতীয়া হিচাপে পত্নী মালতী দাসৰ সৈতে আছিল অনুপম নাথ। ব্যক্তিগত খণ্ডত কাম কৰিছিল অনুপম নাথে। প্ৰায়ে স্বামী স্ত্ৰীৰ মাজত দুৰ্বাদল কাজিয়া হোৱাৰ ভাষ্য প্ৰদান কৰিছে চৌহদৰ আন ভাৰাতীয়াই। লাগিয়ে থাকে দেখোন, লাগিয়ে থাকে, ইটো পিছত সিটো লাগিয়ে থাকে। দেখোঁ মানে ওচৰৰ মানুহ শুনে ন, অলপ দিন দেই এবছৰ হোৱা নাই নেকি, কাজিয়া লাগি থাকে, সেইকাৰণে কোনো ইমান গুৰুত্ব নিদিয়ে আৰু। নন কাজিয়া লাগে, পিছদিনাখন দুয়োটা হাতত ধৰা ধৰিকৈ ঘূৰিও ফুৰে। বৃহস্পতিবাৰে পুৱা পত্নী মালতী দাসে বাহিৰত বহি কান্দি থকা অৱস্থাত প্ৰত্যক্ষ কৰিছিল আন ভাৰাতীয়াই। স্বামী অনুপম নাথ অসুস্থ হৈ পৰা বুলি ভাৰাতীয়াসকলক জনাইছিল পত্নীয়ে। তাৰ পাছতে 108 যোগে চিকিৎসালয়লৈ লৈ যোৱা হৈছিল অনুপম নাথক। আনফালে পত্নী মালতী দাসে স্বামীয়ে আত্মহত্যা কৰা বুলি জানিবলৈ দিছিল একাংশ ভাৰাতীয়াক। মানে আমি পিছতহে শুনিছোঁ, ৰাতিপুৱা শুই উঠিহে মানে 5টামান বাজিছে আমি উঠিছোঁ আৰু, উঠি ফেনখন অফ কৰি দিলত মানে কান্দি থকা শুনিছোঁ। মই বাহিৰলৈ ওলাই আহিছোঁ, তাই এইখিনি ভিতৰত মানে কান্দি আছে। মই এইখিনিৰ পৰা সুধিছোঁ আৰু যে হেৰি কি হ'ল, হেৰি ই নামাতে। মই চোন ই নামাতে মানে তহঁতি দন লাগিছা নেকি? তাৰপিছতে তাই কৈছে নহয় ই নামাতে, এনেকৈ কৈছে। মই সেইখিনিৰ পৰা চালোঁ সি মাটিত পৰি আছে, পানী চানি পৰি আছে ভিতৰত আৰু। এনেকৈ 108 আহিছে, আহি লৈ গৈছে, তাৰপিছত গম নাপাওঁ, এতিয়াহে গম পাইছোঁ ঢুকালে বুলি। ইয়াৰ পাছতে 10 বজাত আৰক্ষী উপস্থিত হৈছিল ঘটনাস্থলীত। আৰক্ষী উপস্থিত হৈ আন ভাৰাতীয়সকলক এয়া আত্মহত্যাৰ ঘটনা বুলি সদৰি কৰে যদিও এয়া এক হত্যাকাণ্ড বুলি সন্দেহ কৰিছে অনুপম নাথৰ পৰিয়ালে। শুকুৰবাৰে হাতীগাঁও থানাত গোচৰ ৰুজু অনুপম নাথৰ পৰিয়ালৰ। মালতী দাস, মাতৃ মিনু দাস আৰু ভনীয়েক তলি দাসক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে হাতীগাঁও আৰক্ষীয়ে। ইপিনে পত্নী মালতী দাসৰ পৰিয়ালে আনিছে কেতবোৰ বিস্ফোৰক অভিযোগ। স্বামী অনুপম নাথে সুৰাৰ ৰাগীত মাতাল হৈ প্ৰায়ে মাৰধৰ কৰে মালতী দাসক। আনকি অনুপম নাথৰ প্ৰহাৰত দৃষ্টিশক্তি হেৰুৱাৰো অভিযোগ পত্নীৰ। এনেকুৱা গিৰেক ঘৈণীয়েক দুটাই কাজিয়া কৰি আছে, মালতী মূলত কাজিয়া কৰি আছে আৰু মালতীয়েও জনাইছে যে গিৰেকটো মূলত কাজিয়া কৰিছে, মোক মাৰিলে মা আ এনেকৈ মাতি আছে, মোক মাৰি পেলাব, ই কেৰাচিন ঢালিছে মোৰ গাত, মোক মাৰি পেলাব, আ ন মেচ লগাব বুলি জনাইছে। ঘৰত লৈ দুটাই ধুনীয়াকৈ বোলে ভাত পানী খাই শুইছে, শোৱাৰ পিছত বোলে অলপ পিছত তাইটো চকু দি দেখা নাপায়, তাইৰ চকুটো বেয়া হ'ল, মাৰি মাৰি চকুটো বেয়াই কৰিছে জানিব পাৰে। অনুপে মাৰিছে, মাৰি পিনি চকুটো একদম বেয়া কৰিছে, তাৰ চকুটো পৰা বগা পৰি গৈছে, এইটো চকু চিকিৎসা হৈ আছে তাৰ। মেডিকেলত লৈ গৈছিল বোলে ভুল নেকি, মোৰ মাক ধৰি তাতে মেডিকেলত মাৰিছে, মাকে অনুপৰ ফেমিলি মাকে ধৰি পৰা বাগৰাই মাৰিছে, আৰু গাত মানুহ এটা হাত দিব লগা কি আছে। পূৰ্বে মালতী দাসৰ পৰিয়ালে হাতীগাঁও থানাত ৰুজু কৰিছিল নিৰ্যাতনৰ গোচৰ। মালতী দাসৰ পৰিয়ালৰ দাবী মাতৃ মিনু দাস কোনোপধ্যে জড়িত নহয় অনুপম নাথৰ মৃত্যুৰ সৈতে। অৱশ্যে মৰণোত্তৰ প্ৰতিবেদন পোহৰলৈ আহিলেহে ঘটনাৰ মূল ৰহস্য পোহৰলৈ আহিব। কেমেৰাত কিশোৰ হালৰ সৈতে সন্তি দাসৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।